নমস্কাৰ ও এজুকেশ্যন পইণ্ট চেনেল আপোন সম স্বাগত আজি আমি পঞ্চম শ্ৰেণী গণিত বহি পাঠ চৌদ ঐকিক ধাৰা প্ৰসংগৰ অভ্যাস কাৰ্য কৰিব তাৰ পিছত দেখ অভ্যাস কাৰ্য এক নম্বৰ এক নম্বৰ কণ কৰি পাঁচটি ফুটবলৰ দাম পাঁচশ ষাঠি টকা হলে এক গোটেই ফুটবলৰ দাম কেতিয় পিলা মানে কৈছে পাঁচটি ফুটবলৰ দাম দিমি হল পাঁচটি ফুটবল্র দাম কেছি পাঁচশো ষাঠি টঙ্কা আমার মানিছি কোটি ফুটবল্র দাম কেতে তাহলে পাঁচটার দাম দিয়েছি আমুকুক গোটে ফুটবল দাম বাহার করবা পড়ব তাহলে কম করা হরণ হব হলো তাহলে হরণ করা পাঁচশ ষাঠিএ হরণ কে পাঁচ তাহলে পাঁচ দ্বারা আমার হরণ সাইডে দেখ হরণ করে 560 5, ताले 5 ताले 5 5, 5 पांच षाठी हर पाँच ठीक देख ये कैसे अच्छी ताले अच्छी पके पकेबा पांच के पच पंच रु पाँच गला तापले देखो ये पुण्य पुणी पके बा पांच के पच पड़ो है ना छु पांच गला एक पुणी शून्य केकईवा पाँच तुण दस शून्य रहा ना ताले आम ভাগছে শুন হ'ল ত'লে এই আমাৰ ভাগ ফুল কেতিয়া শে বাৰ মানে একুটবল ৰ দাম হেৰি শহে বাৰ টকা হ'ল ত' অত পিলা মানে লেখি নব যে এক্টি ফুটবলৰ দাম শে বাৰ টকা তাৰপৰা দেখ খশ্ন কৈছে শহে পঁচিশ টি বহি সমান ভাৱে পাঁচটি থাকে অঁ প্ৰতী থাকৰে কেত টি লেখাই বহি অঁ ত'লে আমি এই প্ৰশ্নৰ সমাধান কৰিবা তাৰপিছত দেখ পিলা মানে আমাৰ কণ দে ন শে পঁচিছ বহুভাৱে পাঁচটি থাকৰে অঁ ত'লে পাঁচটি থাকৰে শে পঁচিছ টি বহি তে প্ৰতী থাকৰে কেতোটি লেখাই বহি ৰ ক' ন প্ৰাকৰে কৈছে মানে গোটেই গোটেই থাকৰে কেতটা বহি ৰে কণ ভাগ হৈ যাব শে পঁচিছ টি বহু মানে পাঁচটি থাকৰে অঁ মানে ভাগ হৈগলা মানে ক' হৰণ ইয়াক আমি হৰণ কৰি দবা শে পঁচিছ হৰণ পাঁচ তাৰপিছত দেখ মই এই চাইডে টিকে হৰণ কৰি দে शह पचिश हर पाँच तेल देख ये एक अच्छी एक अच्छी माने कौन यापाखे हम तार पांच को कण करे पड़ा कौन कर दीटा संख्या ने बार अच्छी जेहेतु आम तार सान आखापाखी संख्या ना है कैसे पकड़ा पाँच दुणे दस दुई शून गोले दुईला पचीस पचपचा पचिशला शून बारा भाग पड़ी पचिशला माने পচিশটি লিখা উম মানে প্রকরে কচিটি বহি র অতটা লিখিদ যে তবে প্রতীক পঁচিশটি বহি রশ্ন দেখ বস টি এক ঘণ্টে ষাটে কিলোমিটর যায় তেমনি পনেরো মিনিটে তাহলে কে রাস্তা যায় তবে দেখ আমি সমাধান করা তবে দেখ পিলা মানে এটি লিখিদি হলো দেখ বস এক ঘণ্টে যায় ষাঠি কিলোমিটর বাট তাহলে এক ঘন্টাটা কে মিনিট হেল্ল' ত'লে বস্তি এঘণ্টা বা ষাঠি মিনিটে যায় ষাঠি কিলোমিটৰ বাট তাৰপিছত বস্তু ক' কৈছে ন পদৰ মিনিটে কেতে কিলোমিটৰ ৰাস্তা যিবা ত আমি প্ৰথমে কণ কৰিব এক মিনিটৰ বাহিবা যে বস্তি এক মিনিট যায় বা যিবে বাট ন ষাঠি মিনিট যায় ষাঠি কিলোমিটৰ ত'লে এক মিনিটে যিব ষাঠি হৰণ এটা ষাঠি কিলোমিটৰ হৰণ ষাঠি এটা মিনিট হেল্ল' ষাঠি ষাঠি কেতে হ'ব এক মানে এইটাই এক কিলোমিটৰ ত'লে এক মিনিট যায় এক কিলোমিটৰ বাট হেল্ল' তাৰপৰা পোন্ধৰ মিনিটে কেতে যিবলে পদৰ মিনিটে যাব পদৰ গুণন এক হেল পোন্ধৰ গুণন এক কিলোমিটৰ মানে পোন্ধৰ কিলোমিটৰ বাট ত'লে অতএৱ লিখিব ক' না বস্তি পোন্ধৰ মিনিটে যায় পন্দ্ৰ কিলোমিটৰ বাট তাপরে দেখ পিলা মানে ঘ প্রশ্ন চবিশটি ল দাম বা টাকা তে গোটি ল দাম কেতে ও আঠটি ল দাম কে তাহলে দেখো পিলা মানে আমি এর প্রশ্ন তাহলে দেখ পিলা মানে প্রশ্নরে কন চবিশটি ল দাম দেই দেইছি তাহলে চবিশটি ল দাম বাস্তরি বা তারপরে কোন কিন্তু যে গোটিয়ে পেনসিলর দাম কেতে ও আঠটি পেনসিল দাম কেতে তাহলে চবিশটি পেনসিল দাম দিয়েছি আমি তাহলে একটি পেনসিলর দাম প্রথমে বাহার করা তাপরে আঠটি পেনসিল দাম বাহার করা তাহলে একটি পেনসিলর দাম কে হব না আমি কোম কবা পড়ি হরণ বাষ্টরী হরণ চবিশরী হরণ চবিশ তাহলে চব্বিশ ক পণিকা জাগ পিলা মানে কে চি বা আমুকুক হরণ করবা পড়বন পণিকা জিনিস চবিস্তিরি বা তাহলে তিন টঙ্কা তাহলে একটি পেনসিলর দাম হচ্ছে তিন টঙ্কা তাপরে কঠটি পেনসিল দাম কে তাহলে আটটি পেনসিলর দাম কে হব আট গুণন তিন আটটি পেনসিল গুণন তিন তাহলে হলা হল চব্বিশ টাকা হল তাহলে যে

তাহলে এক কুইন্টাল ধ কুইন্টাল ধানর দাম মানি তাহলে এক কুইন্টাল মানে কো আট কুইন্টালি টাকা এক কুইন্টাল মানে এর আঠ ভাগ হল তাহলে এর আঠ ভাগ মানে কো হরণ করা আট হাজার আঠশ হরণ আঠ তবে দেখ পিলা মানে আমি হরণটিকে রফ্রিয়া করে নাম দেখ আঠ হাজার আঠশো হরণ আট কে পকা আট অপরে দেখ আঠ আট বলা শূন্য

एक कुइन्टाल धान र दाम बाघारश टङा तुइन्टाल धानर दाम केते तुण एघारश टा होला पाँच शून्य शून पाँच शून्य शून पाँचके पाँच पाँचके पाँच एघार पचास पचवन तपर दुईटा सुन बसैदेले होलातिक टाले पाँच कुइन्टाल धानर दाम पचावन शा ତାହେଲେ ଉତ୍ତର କଣ ଲେଖିବ ନା ଏକ କୁଇଣ୍ଟାଲ ଧାନର ଦାମ୍ ଏଗାରଶହ ଟଙ୍କା ଓ ପାଞ୍ଚ କୁଇଣ୍ଟାଲ ଧାନର ଦାମ ପଞ୍ଚାବନଶହ ଟଙ୍କା ତାପରେ ଦେଖ ପିଲାମାନେ ଦୁଇ ନମ୍ବର ପ୍ରଶ୍ନ କ ସ୍ତମ୍ଭରେ ଦିଆଯାଇଥିବା ବସ୍ତୁମାନଙ୍କର ଦର ଦେଖି ଖ ସ୍ତମ୍ଭ ପୂରଣ କର ଉତ୍ତର ପାଇବା ପାଇଁ ଆବଶ୍ୟକ ହିସାବ ନିଜ ଖାତାରେ କର ତାହେଲେ ଦେଖ ପିଲାମାନେ ଏଠି କ ସ୍ତମ୍ଭ ଖ ସ୍ତମ୍ଭ ଦେଇଛି ଦେଖ କ ସ୍ତମ୍ଭରେ କଣ ଦେଇଛି ନା ଚାରିଟି ସାବୁନର ଦାମ୍ ଷାଠିଏ ଟଙ୍କା ହେଲା ତାହେଲେ ଛଅଟି ସାବୁନର ଦାମ୍ ଦେଢ଼ଶହ ଟଙ୍କା

টঙ্কা তারপরে ছাবুন দাম তাহলে একটি সাবুন রা পনেরো তাহলে দাম পনেরো গুণ ছুণ পনের যা লিখিপার হেলা তাহলে পনেরোশ তাহলে ছাবুন রাম নব টাকা এটি ডেস রে লিখিদ নব টাকা বলি তারপর প্রশ্ন দেখ তিনটি কণ্ঠ দাম দিয়েছি তেত্রিশ টঙ্কা তাহলে আমি কণ্ঠর দাম বাহার পড়ব দেখ পিলা মানে তাহলে আমি তিনোটি কণ্ঠ

আঠ ছান অশী টকা ত'লে ডেছৰে লেখিদব অঠাশী টকা তাৰপৰা দেখ সাত বলৰ দাম চৌৰাশী টকা বাৰটি বলৰ দাম ডেছ কৰিছে এইটাই কৰিব দেখ ত'লে দেখ এইটা সেইভাৱে বাহ কৰিবা সাতটি বলৰ দাম দি চৌৰাশী টকা তথমে আমাক একটি বলৰ দাম বাহ কৰিব পাৰিব ত'লে দেখ চৌৰাশী হ'ৰ সাত হ'ল चौराशी सात कते हम कत सता चौरावशी पा मैंने जाच इतक सात चौराशी हर सात सत के सात आठ सत गला एक वह चार सात दुणे चौदह बार सता चौरावशी ना तो बार टाइम तेल बोलो दाम बार टाँ तापर बोलो दाम बार गुण बार तुम मैंने गुणन कर बार गुण बार বাৰ কেতে হ'ব শে চৌৰালি তাৰ ডেছি দিব বাৰটি বল দাম শে চৌৰালিছ টকা তাৰপৰা প্ৰশ্ন দেখ আঠি বহৰ দাম চৌষি টকা পঁচিছ টি বহৰ দাম দেশ টকা ত'লে দেখ তাৰপৰৱৰ্তী প্ৰশ্নটি কৰিবা দেখ পিলা মানে এইদে আঠটি বহৰ দাম চৌষষ্ঠি টকা আমি ত'লে একটি বহৰ দাম প্ৰথমে বাৰ কৰিবা একটি বহি দাম চৌষি হৰণ আঠ সমান ठशटा चौष्टी मान आठ टाइम आठ चौष्टि है पचीस दाम राम ताले पचीस गुण आठ करदे पचिश ते देख पाने पचिशी बही राम कैसे तापर देखो तीन नंबर प्रश्न देख तीन नंबर क জনে দৰজী আঠ দিনৰে বাৰশ টকা ৰোজগাৰ কৰু মাছৰে কেতে ৰোজগাৰ কৰোঁ দেখ পিলা মানে আমি প্ৰশ্নটি কু সমাধান কৰিব দেখ পিলা মানে প্ৰশ্নৰে যে ভাতে জা দৰজী আঠ দিনৰে বাৰশ টকা ৰোজগাৰ কৰি দে হ'ল ত'লে সেই জুন মাছৰে কেতিয়া ৰোজগাৰ কৰু মাছৰে কেতে ৰোজগাৰ জা মানে কেতিয়াবা ৰোজগাৰ কৰথমে আমাক গোটেই দিনৰ ৰোজগাৰ বাৰ কৰিব পাৰিব হ'লে ত'লে সেই একদিনৰে ৰোজগাৰ কৰোঁ আঠ দিনৰে কৰাৰ ত'লে এক দিনৰে কেতে কৰবে বাৰশ হৰণ আঠ বাৰশ হৰণ আঠ ত'লে আমি হৰণ কৰক বাহাৰ কৰি দেশ পিলা মানে এইড্ৰে হৰণ কৰি দহ হৰণ আঠ দেখ আঠ কে আঠ বাৰটো আঠ গ'লে चारून सुनो तापरे पक आठपचा चालीस आठ पंचा चालीस है चालीस गला शून्य ओला आठ शून्य शून्य है शहे पचास टाइम से एक दिन रोजगार करती शहे पचास टाइम से जून मसगार करती जून मसरे से कते टा रोजगार करे তাহলে জুন্স হল এটি দেখো লিখিদি জুন্সমান কে দিন তিরিশ দিন হল দিন হচ্ছে আমার তিরিশ দিন তাহলে সে জুন্সরে রোজগার করতে দিনকু করতে শহপাশ টাকা গুণন জুন্স দিন তাহলে এবার আমি গুণন এটা তাহলে আমার কে শেপাশ গুণন তিরিশ তাহলে আমি এটি সটরে গুণন করে দেবা দেখব এটা পনেরো

মানে কত বারটি গোটে ডজন হইছে বারটি কদী বারটি কদলী কু এক ডজন কুয়া যায় এক ড কদলী দাম হোচি অঠর টাকা তাহলে গোটে কদীর দাম কে একটি কদলীর দাম কে তাহলে কন করা অঠর হরণ বার হব অঠর হরণ বার আমি অঠর হরণ বার করা অঠর হরণ বার কে টা লেখা ভাগ পড়ুশি দেখ বারকে অঠৰৰু বাৰ গ'ল কেতে ছ আমাৰ এই কণ অঠৰটকা মানে বাৰটি কদলীৰ দাম হ'ল অঠৰটকা এই পকেইলে আমি এক পকাইলা মানে এক টকা আছে আমাৰ এইটা কেতে একা পাৰিলা আই যুঁজকা বলি পা বুজিপাল তো ছা যি পা আমি এই বাৰটা কদলীৰে ভাগ পকাই ত'লে ছ को भाग पकैले कत पचास पैसा लिखाए है, है तो पचास पैसा लिखाए के कैसे बारटा पचास पैसा छा हम बुझिपार ल हरण कला समय से जानवाप दशमिक पकईवा है दस मिन पकड़े कौन हुए ना ये सुन गोटे बसे हेला सुन बसिले इतनी तुम्हें पिछले पणिकार पकई पार्ब बार पंचा षाठिए देख भाग शेष रही आउ ये एक दशमिक पाँच मान यू टंके পচাছ ত'লে আমাৰ এক্টি কদলীৰ দাম এই টকে পচাশ পইচা বুজি পাৰিলে দেখ গ প্ৰশ্ন পঁইচাছ কেগ্ৰা আলুৰ মূল্য পাঁচশ চিছ টকা হ'লে কোডিয়ে কিগ্ৰ আলুৰ মূল্য কেতে ত'লে দেখি ত' এই দেখ আমাৰ দি ক' পঁচাছ কেগ্ৰা বা পঁচাছ কিলোগ্ৰাম আলুৰ মূল্য দিছোঁ কেতে পাঁচশ চিছ টকা তহ'লে কোডিয়ে কিগ্ৰা আলুৰ মূল্য মাগিছে ত'লে প্ৰথমে আমাক কিলোগ্ৰাম আলুৰ মূল্য বাহ কৰিব পাৰিব প্ৰথমে এক কিগ্ৰা জানিলে যায় আমি কোডিয়ে কিলোগ্ৰাম আলুৰ মূল্য বাহাৰ কৰি পাৰিবা ত'লে এক কিলোগ্ৰাম আলুৰ মূল্য হ'ল ক' কৰিব হৰণ হ'ল তো এই আমি দেখ পাঁচশ চালিছ হৰণ পঁইচাছ কৰি দিবা এই পঁচাছ কে পঁইচাছ পকেবা চৌৱন ৰো পঁইচাছ গলে কেতে নহয় শূন্য পঁইচাছ দু নবে ত'লে আমাৰ কেতিয়া বাৰ বাৰটকা হ'ল তিগ্ৰাম বা এক কিলোগ্ৰাম আলুৰ মূল্য হ'ল বাৰটকা ত'লে কোডিয়ে কিলোগ্ৰাম আলুৰ মূল্য ত'লে বাৰটকা গুণন কোডিয়ে বা কোডিয়ে কিলোগ্ৰাম বাৰ ত' এবাৰ কণ কৰিব গুণন কৰি দিবা দেখ বাৰ শূন্যূন বাৰ দোণে চবিশ দুইশ টকা ত' কোডিয়ে কিলোগ্ৰাম আলুৰ মূল্য দুইশ চিশ টকা এইব ল তাৰপৰা দেখ পিলা মানে ঘৰ প্ৰশ্ন কোডিয়ে কিগ্ৰাউলৰ দাম তিনিশ চিছ টকা হলে এক কুইণ্টালাম কেতে ত'লে দেখ এবে কৰিব দেখ পেলা মানে ত' আমাৰ প্ৰশ্নৰে কোডিয়ে কিলোগ্ৰাম চাউলৰ দাম তিনিশ চিছ টকা আমাৰ কণ মাগিছে এক কুইণ্টাল দাম ত'লে আমি প্ৰথমে এক কিলোগ্ৰাম চাউলৰ দাম বাহাৰ কৰি দবা দেখ तीन सौ चालीस हर कोड़े तो आमें एक कलोग्राम रहा करर कोड़े देख के पकड़ कोड़े के कोड़े कोड़े दुणे चालीस कोड़े के कोड़े पकड़ चारून गला चार दुई गला एक ये कैसे भल्ला शून्य केड़व कत शून्य सात दुणे चौदह कटीगलामर कैतला सतर टाइम তাহলে গোটে কেজি চৌল দাম সতেরো টাকা তাহলে এক কুইন্টা এক কুইন্টা হচ্ছে সহে কিলোগ্রাম একশ কিলোগ্রাম চৌল হচি এক কুইন্টা কুয়া যায় তাহলে এক কুইন্টাল চৌল দাম হচ্ছে সতেরো গুণ তাহলে এটা বাড়ি কত সতেরশ সতেরশ ট কুইন্টা তাহলে আমি এঠি কমিটি গ্রহণ কলে দেখ পিলাম এটি সতের কে সতেরো পকাই দে তা শূন্য যেহেতু অনেক এটি শূন্য পকাই দে নয় সতের শূন্য শূন্য সতেরো শূন্য শূন্য সতের কে সতেরো এইভাবে পমে তাপরে দেখ চারি নম্বর প্রশ্ন ছ্রমিক দিনক সাতশ কোড়ি টাকা মজুরি নিবে ক প্রশ্ন ক দশ জন শ্রমিক দিনক কত টাকা মজুরি নেবে আ প্রশ্ন দিয়েছি পনেরো জন শ্রমিক পাঁচ দিনরে কে মজুরি নেবে তাহলে দেখ পিলা মানে সমাধান করা তাহলে দেখ পিলা মানে এরা প্রশ্ন কী শ্রমিক দিনক মজুরি নিতশ কোটি টাকা তাপরে সে কশ জন শ্রমিক দিনক কত মজুরি নেবে তাহলে দশ জন মানিছি যেহেতু তাহলে প্রথমে আমি জণ মজুরি বাহার করা পড়ব তাহলে একজন শ্রমিক দিনক মজুরি নি সাতশো কোড়িয়ে হরণ ছিল তো আমি হরণ করি দেখে বাহুছি দেখ এটি ছ পকলে সাত গলা এক দুই তাপরে ছুণে বার তাপরে ওইলা শূন্য এটা ছুনে শূন্য তাহলে আমার শহে কোড়ি টাকা বাহিলা তাপরে মানিছি দশ জন শ্রমিক দিনক মজুরি নি কোড়িয়ে গুণন দশ কুডিযে তো এটা দেখ সেইভাবে গুণন করে দেব দেখ সিধা সিধা দশ শূন্য শূন্য দশ দু কুড়ি দুই দশ এগারো বারো কে বারো তাপরে বসে দেওয়া বারোশ টা তাহলে এটা কশ জন শ্রমিক দিনক বারশো টাকা মজুরি নিহ অত এবাৰে লেখি নব তাৰপৰা দেখ খ প্ৰশ্ন পোন্ধৰ জ্ৰমিক পাঁচ দিনৰে কেতে মজুৰি নেবে আমাৰ দেখ এই দিনক মজুৰি নিশ কো জমিক আমাৰ কেতিয়া জনে শ্ৰমিক নি কোটা আমাৰ ক প্ৰশ্ন যি বাৰিছিলে জনে নি শে কোৰিয়ে টকা তৰৰ জ্ৰমিক কেনে নেবে ন শে কোণ পোন্ধৰ হ'ল ত' বাহাৰ কৰি দবা চাৰে কোডিয়ে গুণন পোন্ধৰ কেতিয়া হ'ল দেখ পিলা মানে এইধা গুণন কৰি দিবা দেখ জাচ পা জা থ পৰক পণিকা এইখ দেখ এই পোন্ধৰ শূন্য শূন পোন্ধৰ দুনে তিৰিছৰু শূন্য ৰন্ন পোন্ধৰ কে পোন্ধৰ তিনি অথৰ কেতিয়া এইটা অশ টঙ্কা তাহলে পনেরো জন শ্রমিক দিনক অ্যাঁ এবে দেখো পিলা মানে পাঁচ নম্বর প্রশ্ন জন সাইকেল আরোহী নবে কিলোমিটার রাস্তা যা ছটা সময় নি ঘণ্টা সে কত কিলোমিটর বাট যাবে তাহলে দেখ সমাধান করা আমি দেখো পিলা মানে তাহলে আমার প্রশ্ন যা আমি লিখি লিখিদু যে জন সাইকেল আরোহী নবে কিলোমিটার রাস্তা যা ছটা সময় নি আমার মগিছি কত নটার সে কে কিলোমিটার বাট যাবে তাহলে আমি প্রথমে এক ঘন্টারে কে বাট যা হলো সেইটা বাহরে দেবা তাপরে ন ঘন্টার কত বট যাবে বাহার তাহলে এক ঘন্টার সাইকেল আর যাব কণ করা ন কিলোমিটর হরণ ছা হল তাহলে দেখ নরণ ছু ছাড়া তিন ওলাইলা শূন্য তাপরে ছ পঞ্চা তিরিশ তাহলে আমার কে পনেরো বাহারা তাহলে পনেরো কিলোমিটার তহ'লে সেই চাইকেল আকৌ পোন্ধৰ কিলোমিটৰ বাট যাতি ত'লে ন ঘণ্টাৰে যিব ত' ন ঘণ্টাৰে সেই চাইকেল আতে বাট যাব কণ কৰিব পদৰ গুণন ন ত'লে এক ঘণ্টাৰে যাতি পোন্ধৰ গুণন ন পোন্ধৰ নহয় কেতে ত'লে পোন্ধৰ নোৱা শে পঁতি হ'ল ত'লে কণ লিখিব তই লেখি নব যে ন ঘণ্টাৰে শে পঁতি কিলোমিটৰ বাট যাব তে পিলা মানে পাঠ চৌদ আমার অভ্যাস কার্য সরিলা তালে যদি ভিডিওটি ভাল লাগে তেমন ভিডিওটি কাইক করব শেয়ার করি এবং চ্যানেল আম সবসক্রাইব করে দেব ধন্যবাদ।